হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে স্বাগতম জনালোঁ অভিনেত্ৰী বৰ্ষাৰাণী বিষয়াই তেওঁৰ ককাদেউতাই খন্দা পুখুৰীত মাছৰ ব্যৱসায় কৰিব আৰু সেইটো তেওঁ ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিছে। তেওঁ কেনেদৰে মাছৰ ব্যৱসায় কৰিব আৰু সেইটো মই আপোনালোকৰ মাজলৈ লৈ আনিলোঁ। আহকচোন আমি চাওঁ তেওঁ কি ক'লে। এইটোৱে আমাৰ ককাদিনীয়া পুখুৰী, ইয়াতে মাছ দিছিলোঁ মই। ইয়াতে অকণমান আপোনালোকে দেখিছে বোকা হৈ আছে, ছাইডত পানী সিঁচিবলগীয়া হৈছে, বহুত পানী হৈ যোৱাৰ কাৰণে মাছ জালত ৰাখিব নোৱাৰি সব জঁপিয়াই গুচি যায়। আজিও গুচি গৈছে ঢেৰ ৰৌ মাছ। ভৱিষ্যতে এবাৰ এনেকৈ কৰিলোঁ যিহেতু মোৰ অভিজ্ঞতা খুব কম, এক্সপিৰিয়েঞ্চ কম, কিন্তু অহাবাৰলৈ মোৰ আছে কিছুমান মোৰ পৰিকল্পনা যে মানুহক মাছে ঘৰে ঘৰেও যদি মাছ দিব পাৰোঁ, অৱশ্যে তেতিয়া বহুত পৰিমাণৰ মাছ লাগিব। চাওঁচোন কিমান দূৰ কৰিব পাৰোঁ। সপোনটো দেখাত পইচা নালাগে, গতিকে সপোন দেখিছোঁ, বাস্তৱ কৰিবলৈ চেষ্টা কৰিছোঁ। ধন্যবাদ। পোৱালি মাছ